হেল্ল' ষ্টুডেণ্টছ দিছ ইজ প্ৰাঞ্জল ছাৰ ডাইৰেক্টৰ অফ দাসনী ক্লাছেছ আজি আমি জে ই মেইনছৰ যিটো পৰীক্ষাবিলাক চলি আছে আজি আমি ফিফ এপ্ৰিলৰ মৰ্ণিং শ্বিফ্টত যিখন পেপাৰ হৈ গৈছিলে তাৰ অলপ তাৰ যিখিনি কুৱেশ্যনছ আমাৰ হাতত আহি পৰিছে সেই কুৱেশ্যনছখিনি আমি অলপ ডিছকাছ কৰোঁ এটলিষ্ট কাইলৈ ছিক্সত যিখিনি ষ্টুডেণ্টৰ পৰীক্ষা আছে অলপ হ'লেও তেওঁলোক বেনিফিট হ'ব সেই আশাৰে অহা আমি কুৱেশ্যনছখিনি চাওঁ ফাৰ্ষ্ট কুৱেশ্যনছো আছে তোমাৰ কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ পৰা আহিছে তোমাক কুৱেশ্যনটো দিয়ে দিছে তুমি দেখিছা টুৱেলভ ভল্ট আছে এইফালে টেন অম এইট অ'ম এইট অম ফ'ৰ অ'ম আছে ইয়াত আমাক সুধিছে কাৰেণ্ট পাছিং থ্ৰ' বেটেৰী বেটেৰী কোনটো আছে টুৱেলভ ভল্ড যিটো বেটেৰী মানে ট'টেল চাৰ্কিট কাৰেণ্টটোৱে উলিয়াব লাগে তো ইয়াত যদি তুমি চাবলৈ যোৱা তোমাৰ টেইন অ'মটোতো আছেই আৰু সিফালে তুমি যদি চোৱা ইফালে এই যিটো এইট অ'ম মাজত কানেকশ্যন আছে এইট অ'মটো এনেই আছে সেই এইট অমটো কোনো কাম নাই সেইটো উঠিয়ে যাব যদি উঠিয়ে যায় থাকিবগৈ তোমাৰ এইট আৰু ফ'ৰ এইট আৰু ফ'ৰ ইকুবেল কৰিলে পেৰেলত আহিব টু তেনেহ'লে ইফালে তুমি টেইন অ'ম আৰু সিফালে গোটেই ব্ৰাঞ্চেছ গোটেইখিনি ইকুভেলেণ্ট কৰিলে টু পাম তাৰপৰা ইকুভেল ৰেচিচেঞ্চ আমাৰ হ'বগৈ টুৱেলভ হোম তাক কাৰেণ্ট যদি উলিয়াব লাগে আমাৰ ভল্টেজ আছে টুৱেলভ ভল্ট আছে ৰে ইকেল ৰেচিচেঞ্চ আছে টুৱেলভ কাৰেণ্ট আমি কিমান পামগৈ ওৱান এম পি কাৰেণ্ট পামগৈ ঠিক আছে প্ৰব্লেম নাই চাগৈ এইটো তাৰপিছত আমি গৈ আছোঁ দুই নম্বৰ কুৱেশ্যন তুমি দেখিছা তোমাক দি দিছে ফিগাৰ এ আৰু বি দি দিছে দুয়োটাৰে লেংথ দি দিছে এল এল প্ৰথমটো আৰ এ টু মিলিমিটাৰ ছেকেণ্ডটো আৰ বি তোমাৰ ৰেডিয়াছ দি দিছে ফ'ৰ মিলিমিটাৰ আমাক আৰ এ কেপিটেল আৰ এ মানে আৰ এ ৰেজিষ্টেঞ্চ কিমান হ'ব উলিয়াব দিছে তেতিয়া চাবলৈ গ'লে আৰ বি ইকুৱেল টু ৰ' এল বাই পাই আৰ স্কোৱাৰ ফৰ্মুলা হয় তেনেকৈ আৰ এ যদি আমি চাওঁ তাৰপৰা আমি এইটো পাই যাম ঠিক আছে তেনেহ'লে সেইটো আমি ৰ' এল ধৰি ল'লোঁ আৰু টু এম টু ধৰি ল'লোঁ তাৰপৰা আমি আৰ এ বাই যদি আৰ বি কৰোঁ আৰ এ বাই আৰ বি কৰিলে আৰ এত আমি পাইছোঁ ফ'ৰ আৰ বি তাইছোঁ টু তেনেহ'লে আমাৰ ৰিজাল্ট কিমান হ'বগৈ ফ'ৰ হ'ব দুটা ৰেচিঅ' তেনেহ'লে আৰ এ ইকুৱেল টু ফ'ৰ ইন টু আৰ বি তো আৰ বি আমি টু পালোঁ ন তেওঁৰ এনচাৰ কিমান আহিব এইট অ'ম আমাৰ আহিব ঠিক আছে তাৰপিছত তিনি নম্বৰ কুৱেশ্যনটো চোৱা পুলি প্ৰব্লেম দিলে লজ'প মচনৰ পৰা দহ কেজি চাৰি কেজি ছয় কেজি দিছে টেনশ্যন টি ওৱান ওপৰলৈ আছে এক্সিলৰেশ্যন ডাউনৱাৰ্ড ডাইৰেকশ্যন আছে টু মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ তো আমাক টি ওৱান কিমান সুধিলে ঠিক আছে টি ওৱান কিমান সুধিলে টি ওৱান যদি ওপৰলৈ ধৰা ঠিক আছে তললৈ তোমাৰ তললৈ তোমাৰ টেন ইনটো এম ইন টু জে মানে এম ইন টু এ হ'ব ত' টেন ইন টু টু মানে এম জি ইকুৱেল টু এম ইন টু এ ঠিক আছে তাৰ পৰা আমাৰ টি ওৱান ইকুৱেল টু টু হাণ্ড্ৰেড তাৰ টি ওৱান আমাৰ কিমান টু ফৰ্টি ওলাই যাবগৈ ঠিক আছে কাৰণ ট'টেল টুৱেণ্টি কেজি হৈ আছে ন তলৰ পিনে ত' আমাৰ ত' টি ওৱান কিমান আহিব টু ফৰ্টি নিউটন আহিব ঠিক আছে তাৰ পিছৰ কুৱেশ্যনটো আছে এন ইলেক্ট্ৰন ইজ ৰিভলভিং এৰাউণ্ড দ্য নিউক্লিয়াছ অফ চাৰ্জ জেড ই এনে চাৰ্কুলাৰৰ বিধ ফাইন ৰিলেট ৰিলেশ্যন বিটুইন ট'টেল এনাৰ্জি অফ ইলেক্ট্ৰন এণ্ড পটেঞ্চিয়েল এনাৰ্জি অফ ইলেক্ট্ৰন ঠিক আছে দেন আমি এতিয়া জানো যে ট'টেল এনাৰ্জি ইক'ল ই ইকুৱেল টু মাইনাছ কে ইকুৱেল টু ইউ বাই টু ই ইকুৱেল টি যদি ইক'লটো চাওঁ ইউ বাই টু পাওঁ ইউ ইকুল কিমান টু আই চি হৈ যাব ত' আনচাৰ টু আই চি আছে আমাৰ টু আই চি আমাৰ আনচাৰ তাৰপিছত পাঁচ নম্বৰ কুৱেশ্যনটো চাওঁ পাঁচ নম্বৰ কুৱেশ্যনটো আছে আমাৰ হাইট টু মি টুৱেণ্টি মিটাৰ আছে ইফালে এংগল থাৰ্টি ডিগ্ৰী এংগল আছে ঠিক আছে তো এটা আমাৰ সেইফালৰ পৰা মুভ কৰিলে আৰু এটা তলৰ ওপৰলৈ যদি মুভ কৰোঁ কেছ ওৱান কেচ টু তে আমাক সুধিছে ফাইন ৰেচিঅ' অফ ৱৰ্কডান বাই গ্ৰেভিটেশ্যনেল ফ'ৰ্চ টু লিভ দ্য ব্লক অফ মাছ ফিফটি কেজি বাই টুৱেণ্টি মিটাৰ হাইট ইন কেচ ওৱান এণ্ড কেচ টু ইন বহুত দা কেচেছ যদি চাওঁ আমি ডাব্লিউ কলো মাইনাছ এম জি এছ ফৰ্মুল আমাৰ আহিব ডাব্লিউ ওৱান ডট ডাব্লিউ টু ইকুৱ আমাৰ যিহেতু মাছ আৰু হাইটটো চেমেই হৈ আছে হাইটটো চেমেই হৈ আছে তো ৰেচিঅ' ওৱানেই আহিব সিহঁতৰ ঠিক আছে ত' ঠিকে আছে ত আনচাৰটো ওৱান ইজ টু ওৱানেই আহিব তাৰপিছত আমাক ছয় ছিক্স নম্বৰ কুৱেশ্যনটো চোৱা এ পাৰ্টিকল ষ্টাৰ্ট ফ্ৰম ৰেষ্ট উইথ কনষ্টেণ্ট এক্সিলৰেচন এলং ষ্ট্ৰেইট লাইন পাথ ইফ এছ এন ইজ দ্য ডিষ্টেঞ্চ কভাৰ্ড বাই দ্য পাৰ্টিকল ইন টাইম ইণ্টাৰভেল ফ্ৰম টি ইকুল এন মাইনাছ ওৱান টু টি ইকুল এন দেন ফাইন ভেলু অফ এছ এন মাইনাছ ওৱান বাই এছ এন ফ'ৰ এন ইকুল টেন দিছে ত' তুমি যদি চাবলৈ যোৱা এই কুৱেশ্যনটোত চোৱা এছ এন ইকুল টু এছ এন ইকুৱেলটো তুমি যদি চাবলৈ যোৱা ইউ প্লাছ এ বাই টুৱেচ এন মাইনাছ ওৱান ফৰ্মুলা ললোঁ ইকুৱেশ্যন ওৱান এছ এন মাইনাছ ওৱানৰ পৰাও এটা ইকুৱেশ্যন বনালোঁ আমি চোৱাচোন এইখিনি কেলকুলেশ্যন কেলকুলেশ্যনখিনি কৰিয়ে দিয়া আছে তেনেক্ষেত্ৰত কৰি কৰি আমি গৈ পেলাই তেনেক্ষেত্ৰত আমি কৰি কৰি গৈ পেলাই কি পাই আছোঁগৈ চোৱা এছ এন মাইনাছ ওৱান বা এছ এন ইকুৱেল টু টুৱাইচ এন মাইনাছ থ্ৰী বাই টুৱাইচ এন মাইনাছ ওৱান তাৰপৰা ছেভেনটিন বাই নাইণ্টিন আমি অপশ্যনটো আমাৰ আহিবগৈ ছিক্স নাম্বাৰ কুৱেশ্যনটো তাৰপিছত চোৱা ছেভেন নম্বৰ কুৱেশ্যনত চোৱা ফাইন ৰেচিঅ' অফ টাইম পিৰিয়ড অফ এ চিম্পল পেণ্ডলাম এট হাইট কেপিটেল আৰ এণ্ড টুৱাইচ আৰ ফ্ৰম দ্য ছাৰফেচ অফ আৰ্থ টি ওৱানো টুৱাইচ ৰুট অফাৰ এল বাই জি ওৱান টি টু গ'ল টুৱাইছ ৰুট অভাৰ এল বাই জি টু টি ওৱান বাই টি টু যদি আমি চাওঁ ক'লো জি টু বাই জি ওৱান যদি চাওঁ সেইমতে আমি আৰ ওৱান স্কোৱাৰ বা আৰ টু স্কোৱাৰ ৰুট অভাৰ আৰ প্লাছ ওৱান আৰ প্লাছ টু ঠিক আছে কাৰণ ফ্ৰমে হাইট দি থৈছে ফ্ৰম এ ফ্ৰম এ হাইট ত' হাইটৰ জেগাত আৰ আৰু এবাৰ হাইটৰ জেগাত টুৱাই চাৰ বহিব ত' সেইমতে টুৱাই চাৰ বা থাই চাৰ পালোঁ ৰেচিঅ' কিমান পামগৈ টু ইজ টু থ্ৰী পামগৈ ঠিক আছে সেইটো বাক নাই চাগৈ আপোনালোকে তাৰপিছত আছে এইট নম্বৰ কুৱেশ্যন চোৱা হ'ল ছিষ্টেম ইজ মুভিং ডাউনৱৰ্ড উইথ কনষ্টেণ্ট এক্সিলেৰেশ্যন পইণ্ট ওৱান মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ফাইন দ্য নৰ্মেল ৰিয়েকশ্যন অন দ্য ব্লক অফ মাছ ফাইভ কেজি ত' এতিয়া যদি চাবলৈ যোৱা ফাইভ কেজি তাৰপৰা টুৱেণ্টি ফাইভ কেজি আছে যদি তলদ চাউনলোড ফোর থার্টি গ্রাম মাইনাস রএশন ফোর থার্টি ইন্টু পয়েন্ট ওয়ান আমার এক্সলেশন দিছে টু নাইনটিভেন নিউটন আমার এইট নাম্বার কোয়েশন আনসার আহি যাব তারপরে আছে নাইন নম্বর কোয়েশন আছে ফাইন মিউচুয়াল ইন্ডাকশন অফ টু লোভস টু লোভস কোথাও এটা এ ডিস রেডিয়া এটা বি ডিস রেডিয়া এ ভেরিব লেস দেন বি ডিস আমি যদি চাবলে যাওয়া ফাইকলো আমি এম আই ফর্মুলা আমি পাই মা ইণ্ডাকশ্যন ইন্নটো মমেণ্ট অফ ইনাৰ্চিয়া পাই থৈছোঁ আমি তো তাৰ পৰা আমি ভেলু যদি বঢ়াই দিওঁ হাই একল বি ইন্ এ ফৰ্মুলা আছে বি আমি মিউনত আই বাই টুৱাইচ বি আমি ডিফিল্ড ইন্টু পাই এ স্কোৱাৰ ইকল এম আই তাৰপৰা এম একলটো আমাৰ মিউনত পাই এ স্কোৱাৰ বাই টুৱাইচ বি আমাৰ অপচন আহি যাব ঠিকে আছে বুজি আছোঁ একলকে তাৰপিছত টেন নম্বৰ কুৱেশ্যন থোৱা থ্ৰী হিলিয়াৰ এটমছ ফিউজ টুগেডাৰ টু গিভ ওৱান কাৰ্বন এটম ফাইন কিউ ভেলু অফ ৰিয়েকশ্যন তো এতিয়া আমি যদি চাবলৈ যাওঁ কিউ ভেলু অফ ৰিয়েকশ্যন থ্ৰী হিলিয়াম ৰেটম দিছে ন থ্ৰী ইন্টু টুৱেলভ হিলিয়াম ফ'ৰ গ'চ টু ছিক্স কাৰ্বন টুৱেলভ প্লাছ কিউ ত' এটমিক ৱেট অফ হিলিয়াম ফ'ৰ পইণ্ট জিৰ' জিৰ এইটো আমাৰ কুৱেশ্যনত নাই এতিয়া আমি জানিবই লাগিব নিজে কাৰ্বনৰ এটমিক ৱেট অফ কাৰ্বন টুৱেলভ হৈ আছে টুৱেলভ হৈ আছে প্ৰিণ্টিং মিষ্টেক আহিছে ফ'ৰ টু ডেল আমি ক'লোঁ থ্ৰী ইণ্টু ইমান মাইনাছ টুৱেলভ ইজ ইকুৱেল টু ইমান পাই আছোঁ তো তাৰ পৰা কিং ক'লটো এম চি স্কোৱাৰ এম ইন্টু নাইন থাৰ্টি ডেল এম ইটো নাইন থাৰ্টি ওৱান হয় ডাইৰেক্ট ফৰ্মুলা এম চি স্কোৱাৰ ফৰ্মুলা ইউজ কৰিব দৰকাৰেই নাই তো ছেভেন পইণ্ট টু ছিক্স ওৱান এইট আমাৰ মেগাইথুন ভল্ট আহি যাব আনচাৰ ঠিক আছে তাৰপিছত আছে য়ং ডাবল স্কিট এক্সপেৰিমেণ্টত তোমাৰ লেমদা ভেলু দি দি দিছে ডি ভেলো দি দিছে আৰু স্মল ডি ভেলু দি দিছে ডিষ্টেঞ্চ অফ থাৰ্ড থাৰ্ড মেক্সিমাক সুধিছে তো ডি যদি ভেৰিবেল এজন কেপিটেল ডি হয় ত' বিটাই ক'লোঁ লেমদা ডি বা স্মল ডি তো লেমদা ডি বা স্মল ডি ভেলু পোৱা হ'লোঁ বিটা ইকুৱেলটো আমি কিমান পাবগৈ টেন বাই থ্ৰী মিলিমিটাৰ আমি পাই গ'লোঁ তো থাৰ্ড মেক্সিমাম আমি থ্ৰী ইনটো বিটা হ'ব ঠিক আছে তো থ্ৰী ইনটো বিটা আমি কিমান পাই যাম টেন মিলিমিটাৰ হৈছে তাৰপিছত এল চি আৰ চাৰ্কিট এটা দিয়া আছে তোমাক ফাইন ভি আৰ এম এজ এক্ৰছ দা কেপাচিটিও সুধিছে তো এতিয়া তুমি চাবলৈ যোৱা এক্ৰছ দা কেপাচিটি ওলাবলৈ গ'ল এক্সি লাগিব আমাক এক্সি বুলি কওঁতে ওৱান বাই ওৱান বাই কিমান অমেগা চি অমেগা ভেলু তোমাক অমেগা ভেলু তোমাক হাণ্ড্ৰেড দি থোৱা আছে ছাইন অমেগা টি কনচেপ্টৰ পৰা তাৰপিছত এইটোৰ ভেলু দিছে টুৱান টু টুৱেণ্টি মাইক্ৰ ফেৰা দিছে অমেগা চি ত' ফাইভ হাণ্ড্ৰেড ওম পাই গ'লোঁ এক্স এল মানে অমেগা এল সেই মানে অমেগা লৈ ল'লোঁ জে ডিকল টুট অফৰ জে টু লৈ ল'লোঁ আই আৰ এম এছ কিমান হয় ভি আৰ এম এছ বাই টু হয় তো তাৰ পৰা ভি আৰ এম এছ টো আই আৰ এম এছ ওলাই গ'ল ঠিক আছে ত' তেনেক্ষেত্ৰত আমি ভি আৰ এম এছ গ'লোঁ আই আৰ এম এছ ইণ্টি কি হ'ব এক্সি হ'ব এক্স কাৰণ আমাৰ অনলি কেপাচিটৰহে লাগে দেন কাৰেণ্টটোতো কমনে গৈছে চবৰ মাজেদি ত' কাৰেণ্ট উলিয়ালোঁ তাৰ পৰা ফাইভ হাণ্ড্ৰেড মাল্ডিপ্ৰাই কৰিলোঁ ফৰ্টি ভল্ট আমি কি পাই গ'লোঁগৈ আনচাৰ পাই গ'লোঁ ঠিক আছে বুজি পাইছা ত' থাৰ্টিন নম্বৰ কুৱেশ্যনটো চোৱা থ্ৰী কেপাচিটৰ দিছে কেপাচিটিছ টুৱেণ্টি মাইক্ৰ'ফেৰা দিছে থাৰ্টি মাইক্ৰ'ফেৰা দিছে ফৰ্টি ফাইভ মাইক্ৰফেৰা দিছে কানেক্টেড ইন পেৰেলে উইথে বেটেৰী দিছে ট'টেল এনাৰ্জি ষ্ট'ৰড ইন দ্য কেপাচিটৰ ইজ ই দিছে ইফ অল দ্য থ্ৰী কেপাচিটৰছ আৰ নাও কানেক্টেড ইন চিৰিজ উইথ ছেম বেটেৰী দেন ট'টেল এনাৰ্জি ষ্ট'ৰ ইন কেপাচিট'ৰ্চ কিমান ফুটিছে আমাৰ দেন ইউ বাই ই ইকল নাইন নাইন বাই এক্স এক্স ইনটো ই দি দিছে ফাইন দ্য ভেলু অফ এক্স ই ই ইকুলটো হাফ চি ভি স্কোৱাৰ ত' হাফ চি ভেলু ফুড কৰিলোঁ আমি চি ভেলু কিমান দি দিছে বাই কচোন তুমি দেখিছাই চি ভেলু দি থোৱা আছে টুৱেণ্টি ফাইভ থাৰ্টি ফৰ্টি ফাইভ হাণ্ড্ৰেড হৈ আছে ন হাণ্ড্ৰেড ভি স্কোৱাৰ ই কলটো হাফ চি ভি স্কোৱাৰ হাফ চি ভেলু আমি হাফ চি ভি স্কোৱাৰ নাইন বাই এক্স দি থৈছে নহয় ত' যদি আমি কম্পেয়াৰ কৰোঁ তোমাৰ নাইন হাণ্ড্ৰেড বা এইট্টি ছিক্স আহিব ইন টু ভি স্কোৱাৰ ইউ বা ই মানে গৈ পেলাই আমি কিমান পামগৈ নাইন বাই এইট্টি ছিক্স ই পাই যাম তাৰপিছৰ কুৱেশ্যনটো আছে ইন দ্য গিভেন পি ভি ডাইগ্ৰাম আ পি ভি ডাইগ্ৰাম ফাইন দ্য হিট গিভেন টু দ্য চিষ্টেম তো এতিয়া গোটেই ফিগাৰুটটো দি দিয়া আছে পি ই কলটো তোমাৰ থ্ৰী ফৰ্টি ইফালে ছিক্সটি ইফালে ছিক্সটি টু থ্ৰী ফৰ্টি দিয়া আছে ঠিক আছে ইয়াত আমি যদি চাইকেলিং প্ৰচেছটো চোৱা ডেল ইউ ক'লো জিৰ' আছে ফ্ৰম দ্য ফাৰ্ষ্ট ল অফ থাৰ্মোৰাডমিক্স ডেল কিউ গ'লো ডেল ইউ প্লাছ ডেল ডাব্লিউ ডেল কিউ গ'লো ডেল ডাব্লিউ হ'লে নাই ডেল ডাব্লিউ ক'লো এৰিয়া এনক্ল'জ বাই দ চাইকেল দা আৰ ক'লো থ্ৰী ফ'ৰ্টি মাইনাছ ছিক্সটি বাই টু তাৰপৰা ওৱান ফ'ৰ্টি আমাৰ আৰু লৈ যাব ডেল ডাব্লিউ ক'লো এৰিয়া হ'ল এৰিয়াৰ কাৰণে পাই আৰ স্কোৱাৰ ত' আমি লৈ যাবগৈ পাই আৰ স্কোৱাৰ ডেলটিউ পাই গ'লোগৈ আমি তাৰ তাৰ পৰা থাৰ্টি টেন ডিপাৰ থ্ৰী ইনটু মাইনাছ ছিক্স টেনিৰ পৰা মাইনাছ ছিক্স মাল্টিপ্লাই কৰি পেলাই ডেলকৈ আমাৰ ওলাই যাব ছিক্সটি ওৱান পইণ্ট ফাইভ ফ'ৰ ফ'ৰ হৈছে তাৰপিছত ফিফটিন নম্বৰ কুৱেশ্যনটো চোৱা এন আইডিয়েল গেছ ইজ ফিল্ড ইন এ কন ইন এ কণ্টেইনাৰ হোৱাট উইল বি দ্যা ৰেচিঅ' অফ ফ্ৰিকুৱি অফ কলিজনছ ফ'ৰ টি ক'ল টুৱেণ্টি ছেভেন ডিগ্ৰী চেলচিয়াছ এণ্ড ওৱান টুৱেণ্টি চেভেন ডিগ্ৰী চেলচিয়াছ টেন নিউ আৰ প্ৰপ'চনটো ভি আৰ এম এছ ত' ফ্ৰিকুৱেঞ্চি প্ৰপ'চনটো ডেল টি দুইটা যদি ৰেচিঅ' উলিয়াও তথাপাৰ থ্ৰী হাণ্ড্ৰেড বাইটৰ ফ'ৰ হাণ্ড্ৰেড কৰি তথাপাৰ থ্ৰী বাই টু আমাৰ ভেলো লৈ যাব ঠিক আছে তাৰপিছত কুৱেশ্যনটো চোৱা ৰেচিঅ' অফ ৰেডিয়াছ অফ জাইৰেশ্যন অফ ব'থ দডিজ এবাউট দ্য গিভেন এক্সিজ আৰট বাই এক্স মাইণ্ড দ্য ভেলু অফ এক্স তেতিয়া তুমি চাবলৈ গ'লে হল' স্পিয়াৰ ইফালে চলিড চিলিণ্ডাৰ আছে হল' স্পিয়াৰ কাৰণে যদি মই এম কে ওৱান স্কোৱাৰ ধৰি লওঁ ইফালে চলিডৰ কাৰণে এম আৰ স্কোৱাৰ বাই ফ'ৰ ঠিক আছে আৰু সিফালে ফ'ৰ আৰ আছে ত' এম ফ'ৰ আৰ স্কোৱাৰ বাই থ্ৰী হ'ব সেইমতে এইখিন ক্যালকুলেশন করি করে করে লাস্টত গৈ পেলাই আমি কে ওয়ান কে ওয়ান বাই কে টু আমি উলিয়ামগে উলিয়ালেকি এইট বাই ফিফটি ওয়ান কিন্তু বাই কিন্তু সেই ভ্যালুড দিছে তোমার এইট বাই এক্স নাহলে এক্সিভেল কিমান হব ফিফটি ওয়ান হয়ে যাব ঠিক আছে তারপর তুমি চা সেভেন্টিন নাম্বার কুয়েশন তো চাওয়া টু কো এক্সেল লং হোলো ওয়ার্স আর ক্রেডিং সেইম কারেন্ট বাট ইন অপোজিট ডাইরেকশন এট হাট পয়েন্টস মেগনেটিক ফিল্ড উইল বি জিরো ত' এতিয়া চোৱা আমি এটা বস্তুৱে জানো মেৰাটিফিল্ড ইন চাইড এলং দ্য হ'লো চিলিণ্ডাৰ ইজ জিৰ' তেনেহ'লে ইন চাইড ৱাৰ ওৱান ইন আউটচাইড দ্য ৱাৰ টু ইন চাইড ওৱান আৰু আউটচাইড দ্য ৱাৰ টু কি হ'ব সেইখিনি জেগাতো হ'লো হৈ আছে ঠিক আছে ত' সেইখিনি জেগাত তোমাৰ হ'ল আমি কি পাম সদায় জিৰ' পাম তাৰপিছত এইটিন নম্বৰ কুৱেশ্যনটো চোৱা ষ্টেটমেণ্ট ওৱান দিছে শ্ল'প ইজ গিভেন বাই এইচ পাই ই ষ্টেটমেণ্ট টু দিছে কনষ্টেণ্ট ফ্ৰিকুৱেঞ্চি অৰ্ডাৰ অফ মেক্সিমাম কাৰেণ্টিং এনাৰ্জি ইজ কে ওৱান গ্ৰেটাৰ দেন কে টু ত' মেটেল ওৱান মেটেলটো এইটোতো তোমাৰ ব'ৰ্ড লেভেলৰ কুৱেশ্যন এইটো আছিলেই ঠিক আছে তো ইয়াৰ পৰা তুমি যদি চাবলৈ যোৱা ইয়াত দুইটা ষ্টেটমেণ্ট আমি কি পাই আছোঁ দুইটা ষ্টেটমেণ্ট ইয়াত ট্ৰু হৈ যাব ঠিক আছে তাৰপিছত নাইণ্টিন নম্বৰ কুৱেশ্যন চোৱা প্লেনেটৰ প্লেনেট ইফালে চান দিছে অৰবিট অফ ৰেডিয়াছ মিছ কৰিব লাগে কাইনী এনাৰ্জি অফ প্লেনেট ট'টেল এনাৰ্জি অফ প্লেনেট স্কেপ ভেলোচিটি অফ প্লেনেট আৰু পটেঞ্চিয়েল এনাৰ্জি এনাৰ্জি অফ দ্য চিষ্টেম ঠিক আছে ত' এইখিনি আমাৰ উত্তৰ পাৰ্টিএম বাই আৰ আমি কি পাই আছোঁ আছে তোমাৰ এস্কেপ ভেলুচটি পাই আছোঁ কাৰেণ্টিক এনাৰ্জিটো আমাৰ কাৰেণ্টিক এনাৰ্জিটো পজিটিভত আহিব পট ট'টেল এনাৰ্জিটো সদায় নিগেটিভত আহিব পটেঞ্চিয়েল এনাৰ্জিটো তোমাৰ নিগেটিভত আহিব তো সেইমতে চাব গ'লে অপশ্যন তোমাৰ ওৱানৰ যিটো অপশ্যন আছে সেইটো আমাৰ কাৰেক্ট হয় ঠিক আছে এই এই ক্ষেত্ৰতো আৰু ভেলু মনত থাকিবই লাগিব তাৰপিছত টুৱেণ্টি নম্বৰ কুৱেশ্যনটো চোৱা তোমাৰ মিউ ৰিপ্ৰেজেণ্ট দ এনাৰ্জি ডেনচিটি জি ৰিপ্ৰেজেণ্ট গ্ৰেভেশ্যন কনষ্টেণ্ট দেন ফাইণ্ড দ্য ডাইমেনশ্যনৰ ৰুট অফ আৰ মিউজিক ত' এইটো মিউ ইউকুৱ এনাৰ্জি বাৰ ভলিউম ঠিক আছে এনাৰ্জি আৰু ভলিউমৰ ভেল্যু পুড কৰা তাৰপিছত জিৰ ভেলু পুট কৰা এইখিনি কেলকুলেশ্যন কৰা এল এল ওৱান টি টু মাইনাছ টু আমাৰ ওলাই যাব তাৰপিছত আছে এই মেগনেটিক ফিল্ড ইজ পাৰপেনিকুলাৰ টু দ্য প্লেন অফ দ্য ৰটেশ্যন অফ ৰথ দেন ফাইণ্ড দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন দ্য পইণ্ট পি এণ্ড কিউ ইন দ্য গিভেন ফিগাৰ সেইফালে পি আছে এইফালে কিউ আছে ট'টেল লেংথ এল আছে সেইখিনি এলবাইটো এইখিনি এলবাইটো হ'ল তেন এইফালে যদি মই ভি অ' চাওঁ ইফালে ইফালে অ' ভি পি চাওঁ তো সেইমতে আমি ভেলুকো কৰিলে ভি পি মাইনাছ ভিঅ' কৰিবলৈ কিমান পামগৈ দেখোন জিৰ' পামগৈ ঠিক আছে এইবাৰ এইকেইটা কুৱেশ্যনে নিউমাৰিকেপ ভেলু কুৱেশ্যন আৰু তাৰপিছত এন ইলেক্ট্ৰনিকছ মুভিং ইন এন অৰবিদ ট'টেল এনাৰ্জি অফ ইলেক্ট্ৰনিকছ কেপিটেলি ডেন ফাইণ্ড দ্য পটেঞ্চিয়েল এনাৰ্জি দেন পটেঞ্চিয়েল এনাৰ্জিটো টুৱাইচিনটো ট'টেল এনাৰ্জি হয় ত' সেইমতে ট'টেল এনাৰ্জি অফ দ্য ইলেক্ট্ৰন কিমান হ'বগৈ আমাৰ টুৱাইচিনটোৰ ট'টেল এনাৰ্জি ত' টুৱেণ্টি থ্ৰী নাম্বাৰ কুৱেশ্যনটো চোৱা হোৱাট উইল বি দ্য ৱেভ ফ্ৰণ্ট অফ ৰিফ্লেক্টেড লাইট ৱেন দ্য লাইট ই লাইট চ'ৰ্চ ইজ লকেটেড এট ফ'কাছ অফ কনভেক্স লেন্স ঠিক আছে তো সেইমতে যদি চাওঁ আমাৰ সেইটোতো যিটো কনভেক্স লেঞ্চ হয় কনভেক্স লেন্সৰ পৰা ওলাব তাৰপিছত গৈ পেলাই ৰিফ্লেক্টেড লাইট হ'ব লাইট চ'ৰ্চো থকা কি হ'ব প্লেইন প্লেন ৱেব ফ্ৰণ্টেই ফৰ্ম হ'ব তাৰপিছত আৰু এতিয়া প্লেন ৱেব ফ্ৰণ্ট কি ৱেব ফ্ৰণ্ট ফৰ্ম কৰিছে প্লেইন আৰ ৱেব ফ্ৰণ্ট তাৰ যদি কেপাচিটৰ দি দিছে আৰু কেপাচিটেঞ্চ টুৱেলভ মাইক্ৰফেৰাত দিছে ইজ কানেক্টেড টু এন এ চি চ'ৰ্চ অফ ফৰ্টি ভল এণ্ড ফ্ৰিকুৱেঞ্চি ফৰ্টি কিলোহৰ্টছ ফাইন ডিছপ্লেচমেণ্ট কাৰেণ্ট তে ডিছপ্লেচমেণ্ট কাৰেণ্টৰ কাৰণে ভি মানে ডিছপ্লেচমেণ্ট কাৰেণ্ট কৰিবলৈকে কণ্ডাকশ্যন কাৰেণ্ট ত' ডিছপ্লেচমেণ্ট কাৰেণ্টৰ ফৰ্মুলা কি হ'ব ভি বাই এক্স চি আহিব তাৰপিছত ভি বাই এক্সি মানে ভি অমেগা চি হৈ আছে এক্সি মানে দ অমেগা চি ওৱান বাই অমেগা চি হয় ভি অমেগা চি তাৰপৰা ভি ভালু বহালোঁ অমেগা চি ভেলু বহালোঁ কেলকুলেশ্যন কৰিলোঁ ওৱান টুৱেণ্টি পইণ্ট ফাইভ ফাইভ যামকৈ তাৰপিছত কুৱেশ্যন হৈছে ফাইন এৰিথমেট্ৰিক মিন অফ দ্য ভেলুকেইটা দি মানে দিয়া আছে আৰু চিগনিফিকেণ্ট ফিগাৰ উলিয়াব দিছে ত' গোটেইকেইটা প্লাছ কৰি ডিভাইড কৰা ডিভাইড কৰি পেলাই তোমাৰ ফ'ৰ পইণ্ট ছিক্স থ্ৰী থ্ৰী আহিব ঠিক আছে ত' ফাইন ডেন মিনিমাম নাম্বাৰ অফ ডিজিটেল আফটা ডেচিমেল ওৱান হ'ব কাৰণ মিনিম মিনিমাম নাম প্লাছ কৰিলে সদায় মিনিমামটোত যাব লাগে ঠিক আছে মিনিমামটো ফ'ৰ পইণ্ট ছিক্স আছে মিনিমাম গতিকে সেইকাৰণে আনচাৰটো এইটো ফ'ৰ পইণ্ট ছিক্সলৈকে আহিব ঠিক আছে তো এতিয়া এই কুৱেশ্যনকেইটা মই তোমালোকক দেখুৱালোঁ ডিছকাছ কৰি দিলোঁ ওপৰে ওপৰে আশা কৰোঁ কাইলৈ যোৱা এটা পৰীক্ষা আছে সি অলপ হ'লেও এটা হিণ্টছ পাব যে ফ'ৰ্থ আৰু ফিফ্থত কেনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আহিছে ঠিক আছে সেইমতে ৰাতিটো সময় আছে এটলিষ্ট যদি মানে দুটা কুৱেশ্যনো শুদ্ধ কৰিব পাৰে এটলিষ্ট এইট মাৰ্কছ এটা প্লাছ হ'ব প্লাছ হোৱা মানে এইটো পাৰ্চেণ্টেজ অলপ বাঢ়িব ঠিক আছে গতিকে আশা কৰোঁ তোমালোকে ভিডিঅ'টোৱে হ'লেও অলপ হ'লেও তোমালোকৰ মান প্ৰিপেৰেশ্যনত হ'লেও সহায় কৰিছে আৰু নগাঁৱত পঢ়ি নগাঁৱত থাকি অসম দুটা ভাৰতৰ ভিতৰত যাতে আমি সফল হ'ব পাৰোঁ সেইটোৱে আমাৰ উদ্দেশ্য সেই আৰু সেই ভগৱানৰ ওচৰত আমি সদায় প্ৰাৰ্থনা কৰিম যাতে তোমালোকৰ উদ্দেশ্য সফল হয় থেংক ইউ